সকলোকে নমস্কাৰ আৰু স্বাগতম মোৰ এটা নতুন ভিডিঅ'লৈ। আজি আমি অফ ৰোড ৰাইডিং গ্ৰুপটো আহিছোঁ এটা ধুনীয়া প্লেছলৈ। আমি নেল্লীৰ পৰা সোমাই আহি 26 কিলোমিটাৰ দূৰত থকা ৱেষ্ট কাৰ্বি আংলঙৰ পুটচাৰী ভিলেজলৈ আহিছোঁ। আমি আহিছোঁ নেচাৰ নেষ্ট ৰিজৰ্টলৈ আৰু বহুতে শুনিছে চাগে নামটো আৰু আহিছে চাগে। আৰু ইয়াৰ ওচৰত থকা এটা ধুনীয়া ৱাটাৰফল আমি চাব আহিছোঁ, পুটচাৰী ৱাটাৰফল নামটো বহুতে শুনিছে চাগে। আৰু বিশেষ ভিডিঅ' একো নাই, কেইটামান মোবাইলৰ শ্বট আৰু কেইটামান ড্ৰোনৰ শ্বট লৈছোঁ আৰু কেনেকুৱা লাগিল জনাব।